আজি আপোনালোকৰ ফলমূল আনিছোঁ এবিধ এবিধৰ নাম হ'ল ইত্যাগৰীয়া। আচলতে ইত্যাগৰীয়া নামটো বাৰ্ড নমেনক্লেচাৰ ছচাইটিৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ গভৰ্ণমেণ্টত কওঁতে সেইটো আমি সকলোৱে সদস্যসকলে সন্মিলিতভাৱে দি লোৱা নাম। কিন্তু এই ইত্যাগৰীয়া নামটোৰে মই পেপাৰত মানত মই সেই নতুন দৈনিক কাকতত লিখিছিলোঁ ইত্যাগৰীয়া বুলি। গতিকে আমাৰ পিতাই কৈছিলে যে বোপা এইটো নাম নহয়, আচলতে এইটো নাম হ'বলৈ ৰঙা বগলা। গতিকে ৰঙা বগলাটো আমাৰ চহৰৰ ফালে পোৱা নাম, কিন্তু আমি ইত্যাগৰীয়াটো দি লোৱা নাম। গতিকে দি লোৱা নামটোতকৈ যিটো প্ৰচলিত নামটো গুৰুত্বটো নিশ্চয় বেছি হ'ব। গতিকে এইবিধৰ ইংৰাজী নামটো হ'ল শ্ৰেষ্ঠ পিতান, আৰু বিজ্ঞানৰ নামটো হ'ল ইক্সু বাইকাছিনামিয়াছ, আৰু দৈৰ্ঘ্য 38 চেণ্টিমিটাৰ আৰু 15 ইঞ্চিমান হয়। আৰু মেলিনে এই নামটো বিজ্ঞানৰ নামটো দিছিলে, গতিকে 1789ত সিহঁতক সংস্কৃতত কয় লাল বক, হিন্দীত কয় লাল বকলা, বঙালীত কয় লাল বক, তামিলত কয় কুৰুত্ৰ কুকু, আৰু মালায়ালমত কণ্ডা চান্দা কুকু, আৰু সিংহলী কুকুৰ কুকু। গতিকে আমাৰ যে ককনা মুচৰিৰ লগত এয়া সিহঁতৰ যেন এটা নিজৰ সম্পৰ্ক আছে, এনেকুৱা দেখাত প্ৰায় একে যদিও ৰংটো বেলেগ। সিহঁতৰ নম কাৰ ৰংটো মানে এই ৰঙচুৱা, সেইকাৰণে নামটো হৈছে শেষনাথ বাদামী ৰঙচুৱা। এই আমাৰ যিবিলাক ৰঙা এতিয়া আছে, এতিয়াতো ৰঙায়ে, এতিয়া বৰণীয়া, সেইকাৰণে এইটো নাম পাইছে। গতিকে আৰু ঠোঁটটো হ'ল কমলা ৰঙী, আৰু ঠেং দুখন হ'ল হালধীয়া সেউজীয়া মিশ্ৰিত পাতল সেউজীয়া, এনেকুৱা এবিধ চলাই। কিন্তু মাতৃপক্ষীবিধৰ ৰংটো আকৌ পাতল ৰঙচুৱা আৰু মুগা মিশ্ৰিত। গতিকে মাতৃপক্ষীৰ ৰং সদায় পাতল হয় পক্ষীবোৰৰ, আৰু বহুতৰ আকৌ একে দেখি, কিন্তু ইহঁতৰ পাতল আৰু ৰংটো মানে এনে পৰিচয়টো পোৱা যায় যে এইজনী মাতৃপক্ষী, এইটো পিতৃপক্ষী। এই চৰাইবিধ মই 1964 চনত প্ৰথম দেখা পাইছিলোঁ, গৰৈ মাৰি নামৰ এখন বিল, সৰু বিল, তাতে দেখা পাইছিলোঁ। তাতে ওচৰতে দেখা পাই মই দৌৰি যাই চাব যাওঁতে সি উজা মাৰি গৈছিল দলনীৰ মাজতে সোমাল, তাৰপিছত আৰু দেখা নাপালোঁ। গতিকে এইটো মই প্ৰথম দেখিছিলোঁ। আৰু এই বগলী বগলীয়ে এবিধ, কিন্তু ইহঁতে মানে সদায় ওপৰমুৱা কথা, সেইকাৰণে বহুতে মানে ওপৰমুৱা মানে নাম নামটো হয়। সিহঁতৰ খাদ্য হ'ল মাছ, খাই খাদ্য ভেকুলী, কেঁকোৰা, পোক পোক পতংগ এইবিলাক খায়। আৰু জুলাইৰ পৰা মানে আগষ্টৰ ভিতৰত বংশ বৃদ্ধি কৰে, যদিও বহুতে আমাৰ বিলবিলাক, বিল বা নদীৰ কাষ বা এই বতাহ থকা আৰু এই ঘাঁহজাতীয় উদ্ভিদৰ ডাঙৰ ডাঙৰ সাগৰী ইকৰা এইবিলাকৰ মাজত আমাৰ ঘাঁহ পাত গোটাই বাঁহ আছে, আৰু কোনেও শত্ৰুৰ দেখা নাপায়, মানুহে যাতে দেখা নাপায়, এনেকুৱাকৈ বাঁহ আছে। 4টা 5টা 6টা পৰ্যন্ত কৰ্পণী পাৰে, কৰিৰ ৰং থকা সামান্য নীলাৰ এটা চাহ থাকে। গতিকে ইহঁতৰ উমনি কাল 21-22 দিন, আৰু দুয়োটাই লগ লাগি পিতৃ মাতৃ দুয়োটা চৰাই বৰ মিলি এইবিলাক খেতি আছে, উভয়ে মিলি ঘাঁহ পাত যোগাৰ কৰে, উভয়ে মিলি ইটোৱে খাদ্য খাব লাগে, সিটোৱে উমন পৰে, ইটোৱে উমন পৰিলে সেইটোৱে খাদ্য খাব লাগে, এনেকুৱা এটা ভালবিলাক পিতৃ আছে। আৰু পোৱালি ডাঙৰ হোৱাৰ সময়তো বহুত চুপচাপকৈ দদলনীৰ মাজে মাজে খাদ্য খোৱাৰ খাব পৰা প্ৰশিক্ষণ দিয়ে, আৰু শত্ৰুৰ হাতৰ পৰা কেনেকৈ ৰক্ষা কৰিব পাৰি সেইবিলাক শিক্ষাও দিয়ে। গতিকে বৰ সাৱধান হ'ব বুলি। আৰু এই ৰঙা বগলা বা ইত্যাগৰীয়া বিল বৰ্তমান সময়ত কিন্তু আমাৰ দেশৰ হেৰি নোহোৱা হৈ গৈছে। আচলতে আমাৰ
অসম আৰু অসমৰ চুবুৰীয়া ৰাজ্য বোলৰ চৰাই আৰু আমাৰ উত্তৰ ভাৰত ভাৰতবৰ্ষৰ প্ৰায়ভাগ ঠাইতে পোৱা যায়, গলাবিলাকত, বিলবিলাকত, হ্ৰদবিলাকত। গতিকে এই কিন্তু আচলতে এইবোৰ দক্ষিণ এছিয়াৰ চৰাই আৰু পৰিভ্ৰমিতা দেখা নাযায়, যদিও মানে স্থানীয় পৰিভ্ৰমিত চৰাইখিনি ক'ব লাগিব যে এইটো আমাৰ দক্ষিণ এছিয়াৰ প্ৰদেশত পোৱা যায়। গতিকে এই ৰঙচুৱা মৰণৰ চৰাইবিধ শীতকালৰ আৰম্ভণিতে এটা মানে প্ৰজন্মুখী প্ৰভাৱ এটা পকৰৰ সন্মুখীন থাকে। গতিকে এই চৰাইবিধৰ যাতে অন্যায় নহয়, বংশ বৃদ্ধিত কোনেও যাতে বাধা নিদিয়ে, আৰু আমি যদি পাৰোঁ আমাৰ যিসকল বন সংৰক্ষক আছে, বন্যপ্ৰাণী সংৰক্ষক আছে, সেইসকলেও বা আমাৰ সাধাৰণ মানুহবিলাকেও এইবিলাক চৰাই যাতে মানে মৰাটো ধৰাটো অন্যায়টো বন্ধ কৰে, এইখিনি আমি কামনা কৰিলোঁ। কাৰণ চৰাইবোৰ এইবিলাক চৰাই আমাৰ মানুহে এই ৰঙা দেখি দূৰৰ পৰা থাকে, এই ক্ৰিকেটে বা গুলটিছ মাৰে, কিবা কিবি বন্দুক মাৰে, মাছ মাৰি পেলায়, যে এইবিলাক কাণ্ড আজিকালি কিন্তু বহুত হ্ৰাস পাইছে আৰু হ্ৰাস পাব লাগে। আমাৰ উঠি অহা প্ৰজন্মই এইবিলাক চৰাই কৰ্তব্য বুলি মই ভাবোঁ আৰু আমি আশা কৰিম সকলোৱে ৰক্ষা কৰিম। নমস্কাৰ।